বঙ্গাইগাঁও মানিকপুৰত অবৈধ মাটি কৰিওৱা নাম্বাৰ প্লেট বিহীন ট্ৰেক্টৰ জব্দ কৰে। মানিকপুৰ উপবন সংমণ্ডল বিষয়ে এক গোপন সূত্ৰৰ পমখেদি নগৰজৰ মানা নদীৰ পাৰত মাটি কাটি থকা অৱস্থাত জব্দ কৰি মানিকপুৰ উপবন সংমণ্ডল কাৰ্যালয়লৈ লৈ আহে। উল্লেখ আছে, কিছুদিন পূৰ্বে সেই স্থানত মাটি কাটি থকা অৱস্থাত মানিকপুৰৰ কেইবাজন সাংবাদিকক বাতৰি সংগ্ৰহ কৰিবলৈ যাওঁতে ট্ৰেক্টৰৰ মালিক পক্ষ সাংবাদিকক আক্ৰমণ কৰি গুৰুতৰভাৱে আহত কৰিছিল। এই সংক্ৰান্তত মানিকপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰা হৈছিল যদিও মানিকপুৰ আৰক্ষীয়ে এজন দোষীকো কাৰাগাৰ কৰিব নোৱাৰিলে, বৰঞ্চ দোষীক ৰক্ষণাবেক্ষণ দিলে। সাংবাদিকৰ এক প্ৰশ্নৰ উত্তৰত বিষয়াগৰাকীয়ে কয় যে ট্ৰেক্টৰ আৰু মালিকৰ বিৰুদ্ধে বিভাগীয়ভাৱে সকলো ব্যৱস্থা গ্ৰহণ কৰা হ'ব। এই সন্দৰ্ভত শুনো আহক বন বিষয়াৰ মন্তব্য। মই ৰাতিপুৱা আমি তহলদাৰী কৰিব যাওঁ, সাংবাদিকে গৈ ট্ৰেক্টৰখন নদীৰ বুকুত মাটি কাটি আছে, মাটি কাটি থাকোঁতে আমি হাতে ধৰোঁ, ধৰি আমি ৰেলৱে আমি মানিকপুৰত ৰাখোঁ ছাব্বিছ পিছত। তাৰপিছত তেওঁলোকক আগতেও কেইবাবাৰো মানা কৰা হৈছে, তেওঁলোকে কোনো কথা নামানে, নামানাৰ বিনিময়ত এনেকৈ একবাৰ সাংবাদিকৰ লগতো মানে তেওঁলোকক বাধা কৰোঁতে তেওঁলোকে সাংবাদিকৰ লগত কাজিয়া কৰিলে, কাজিয়া কৰি তেতিয়াও তেওঁলোকে নামানিল। তাৰপিছত আজি মই নিজে গৈ তাৰপৰা ট্ৰেক্টৰখন ঘূৰি লৈ আহোঁ। এতিয়া আপোনালোকে কি কৰিব? এইটো আমি অফেন্স কৰিম। অফেন্সটো কি হয় সেইটো আমাৰ ব্যৱসায়ে কি কৰে সেইটো দুইটা ব্যৱস্থা। কোনো ব্যক্তি কৰায়ত্ব কৰিছে নেকি? নাই নাই, ব্যক্তি কৰায়ত্ব কৰিব পৰা নাই। আৰু ড্ৰাইভাৰজন আছে, তেওঁৰ মই ষ্টেটমেণ্ট লৈছোঁ, লৈ তেওঁ